ডেথ সার্টিফিকেট আপুনি কেনেকৈ বনাব পাৰিব যদি আপুনি মৃত্যু প্ৰমাণপত্ৰ বনাব বিচাৰিছে তেন্তে আপোনাৰ বাবে আজিৰ ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব 21 দিনৰ ভিতৰত যদি আপুনি ডেথ সাৰ্টিফিকেটখন বনোৱা নাই তেন্তে আপুনি কেনেকৈ এতিয়া ডেথ সাৰ্টিফিকেটখন বনাব পাৰিব মৃত্যু প্ৰমাণপত্ৰ আপুনি কেনেকৈ বনাব পাৰিব আপোনাৰ কি কি নথিপত্ৰৰ প্ৰয়োজন হ'ব লগতে আপোনাৰ কিমান টকা খৰচ হ'ব কিমান দিনত আপুনি ডেথ সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব আজিৰ ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব তেন্তে ব্লগ আছে মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম আপুনি আপোনাৰ মোবাইল ফোনত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি আপুনি গুগলৰ সাৰ্চ বাৰত ইয়াত আপুনি লিখিব সেৱা সেতু এইখিনি লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত প্ৰথম যিটো ৱেবছাইট আহিব আপুনি চাব পাৰিব সেৱা সেতু ইয়াত দি আছে sevasetu.assam.gov.in এই লিংকত আপুনি ক্লিক কৰিব আপোনাৰ সুবিধাৰ বাবে মই ভিডিঅ'ৰ ডেসক্ৰিপচনত এই লিংক দি দিম তাত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপুনি স্ক্ৰল ডাউন কৰি তলত আহিব ইয়াত আপুনি চাব পাৰিব লুকিং ফৰ আ পাৰ্টিকুলাৰ সাৰ্ভিস সৰ্চ হেয়াৰ দি আছে ইয়াত আপুনি লিখিব ডেট এইখিনি লিখাৰ পাছত আপুনি চাব পাৰিব ইয়াত তিনিটা অপচন আহিছে আপুনি দ্বিতীয় যিটো অপচন দি আছে পাৰমিশন ফৰ ডিলে ডেথ ৰেজিষ্ট্ৰেচন এই দ্বিতীয় অপচনত আপুনি ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে এপ্লাই নাও ইয়াত আপুনি ক্লিক কৰিব এতিয়া আপুনি প্ৰথম আপোনাৰ আইডি পাছৱৰ্ড এটা ক্ৰিয়েট কৰিব লাগিব যদি আপুনি অসম চৰকাৰৰ সেৱা সেতু অফিচিয়েল সাইটত আইডি পাছৱৰ্ড আগতে ক্ৰিয়েট কৰিছিল তেন্তে ইয়াত আপোনাৰ আইডি পাছৱৰ্ড এন্টাৰ কৰি লগইন কৰিব পাৰিব আৰু যদি আপুনি নতুনকৈ হয় তেন্তে আপুনি তলত আহিব ইয়াত দি আছে ৰেজিষ্টাৰ নাও ইয়াত আপুনি ক্লিক কৰি দিব তাৰ পিছত প্ৰথম বক্সত আপোনাৰ মোবাইল নম্বৰটো ইয়াত এন্টাৰ কৰি আপুনি জেনাৰেট অটিপিত ক্লিক কৰিব জেনাৰেট অটিপিত ক্লিক কৰাৰ পাছত আপোনাৰ মোবাইল ফোনত এটা অটিপি আহিব সেইটো ইয়াত এন্টাৰ কৰিব তাৰ পিছত গিভেন নেমত ইয়াত আপুনি আপোনাৰ নাম লিখিব জেন্ডাৰত ক্লিক কৰি আপুনি মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব তাৰ পিছত ইয়াত দি আছে ডেট অফ বাৰ্থ ইয়াত আপুনি আপোনাৰ জন্ম তাৰিখ লিখিব এই তিনিটা বক্সত ইয়াত আপোনাৰ ৰেফাৰেন্সৰ কাৰণে ইয়াত আপুনি দি আছে গোটেইখিনি ইনফৰমেশন এইখিনি আপোনাৰ ডেথ সাৰ্টিফিকেটত নাহে তাৰ পিছত ইয়াত আপুনি পাৰ্সোনাল মেছেজত আপুনি আপোনাৰ নাম লিখিব ইউজাৰ নেমত আপুনি এটা ইউজাৰ নেম ৰাখিব আৰু সেইটো আপোনাৰ মনত ৰাখিব তলৰ বক্সত আপুনি পাছৱৰ্ড এটা ৰাখিব সেইটো মনত ৰাখিব এই পাছৱৰ্ডটো আকৌ তলৰ বক্সত লিখিব পাছত আপুনি এই বক্সত চেক কৰিব ইয়াৰ পাছত টাৰ্মছ এণ্ড কণ্ডিশ্যন আপুনি একচেপ্ট কৰিব আপুনি তলত আহিব ইয়াত দি আছে একচেপ্ট আপুনি একচেপ্টত ক্লিক কৰি দিব তাৰ পিছত দি আছে সাইন আপ আপুনি সাইন আপত ক্লিক কৰি দিব সাইন আপত ক্লিক কৰাৰ পাছত আপোনাৰ পাছৱৰ্ডটো ক্ৰিয়েট সাকসেসফুল হৈ যাব আপোনাৰ মোবাইল নম্বৰ ৰেজিষ্টাৰ হৈ যাব লগতে ইউজাৰ নেম আৰু পাছৱৰ্ড ক্ৰিয়েট হৈ যাব এতিয়া আপুনি এই ইউজাৰ নেম আৰু পাছৱৰ্ডৰ জৰিয়তে লগইন কৰিব লাগিব আপুনি ইয়াৰ পৰা বেক আহিব বেক অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব সিটিজেন দি আছে আপুনি সিটিজেনত ৰাখি লগইনত ক্লিক কৰি দিব লগইনত ক্লিক কৰাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দুটা অপচন দি আছে আপুনি ইউজাৰ নেম আৰু মোবাইল নম্বৰ যিকোনো এটা জৰিয়তে লগইন কৰিব পাৰিব যিহেতু ইউজাৰ নেম এন্টাৰ কৰি আৰু পাছৱৰ্ড এন্টাৰ কৰি আমি লগইন কৰিম ইয়াত আপুনি ইউজাৰ নেমত ৰাখিব ইয়াত আপোনাৰ ইউজাৰ নেম এন্টাৰ কৰিব পাছৱৰ্ড আপুনি বৰ্তমান যেটো ক্ৰিয়েট কৰিছিল ইউজাৰ নেম আৰু পাছৱৰ্ড বৰ্তমান আপুনি যেটো ক্ৰিয়েট কৰিছিল সেইটো ইয়াত এন্টাৰ কৰিব পাছত আপুনি বক্সত চেক কৰি আপুনি সাইন ইনত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব আপুনি এইটো পৰ্টেলত বৰ্তমান আপুনি ডেথ সাৰ্টিফিকেটখন বনোৱাৰ সময়তে যিখিনি নথিপত্ৰ আপলোড কৰিব এইখিনি যদি আপোনাৰ আগৰ পৰা ডিজিটেলকাৰৰ লগত লিংক আছে তেন্তে আপুনি প্ৰচিডত ক্লিক কৰিব আৰু যদি আপুনি মেনুৱেলি আপলোড কৰিব গোটেইখিনি নথিপত্ৰ তেন্তে আপুনি স্কিপ নাওত ক্লিক কৰি ফ্লেশটো স্কিপ কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেচ আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ট্ৰিলান ইয়াত আপুনি ক্লিক কৰিব পাছত ইয়াত দি আছে সাৰ্ভিস আপুনি সাৰ্ভিসত ক্লিক কৰি দিব সাৰ্ভিসত ক্লিক কৰাৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত এটা বক্স দি আছে এই বক্সত আপুনি লিখিব ডেট লিখাৰ পাছত আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত পাৰমিশন ফৰ ডিলে ডেথ ৰেজিষ্ট্ৰেচন দি আছে আৰু দি আছে এপ্লাই আপুনি এপ্লাইত ক্লিক কৰি দিব এপ্লাইত ক্লিক কৰাৰ পাছত আপুনি আকৌ এপ্লাই নাওত ক্লিক কৰিব পাছত আপোনাৰ সন্মুখত ফৰ্মখন আহি যাব ইয়াত আপুনি চাব পাৰিব এই ফৰ্মখন আপুনি সম্পূৰ্ণৰূপে সুন্দৰকৈ ফিল আপ কৰি সাবমিট কৰিব লাগিব আপুনি কিবা ভুল নকৰিব গোটেইখিনি ষ্টেপ সুন্দৰকৈ বুজিব তাৰ পিছত আপুনি নিজে ফিল আপ কৰিব একেবাৰে সহজ প্ৰসেছ হয় আপুনি নিজে কৰিব পাৰিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে এপ্লিকেশ্যন ফৰ্ম ফৰ পাৰমিশন ফৰ ডিলে ডেথ সাৰ্টিফিকেট আপুনি নিশ্চয় দেখিবলৈ পাইছে এইখন সম্পূৰ্ণৰূপে সাবমিট কৰাৰ পাছত আপুনি এখন ডেথ সাৰ্টিফিকেট লাভ কৰিব পাৰিব পাৰমিশন নহয় ডাইৰেক্টলি আপুনি সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি চাব পাৰিব আপুনি কিমান দিনত এইখন লাভ কৰিব পাৰিব ইয়াত দি আছে প্ৰমাণপত্ৰ 10 দিনৰ ভিতৰত সাধাৰণ প্ৰদান কৰা হ'ব আপুনি নিশ্চয় বুজি পাইছে 10 দিনৰ ভিতৰত আপুনি সাৰ্টিফিকেটখন লাভ কৰিব পাৰিব তাৰ পিছত আপুনি চাব পাৰিব আপুনি মাত্ৰ 30 টকা পে কৰিব লাগিব আৰু বৰ্তমান 30 টকা নহয় আপুনি মাত্ৰ 10 টকা পে কৰিব লাগিব আপুনি তলপিনে আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে এপ্লিকাণ্ট নেম ইয়াত আপুনি আপোনাৰ নাম লিখিব যদি আপুনি আবেদন কৰি আছে বেলেগ মৃত্যু ব্যক্তিৰ বাবে তেন্তে ইয়াত আপোনাৰ নাম লিখিব পাছত এপ্লিকাণ্ট জেন্ডাৰত ক্লিক কৰি আপুনি ইয়াত আপোনাৰ ইনফৰমেশনখিনি দিব আপুনি মেল ফিমেল আপোনাৰ সিলেক্ট কৰিব মোবাইল নম্বৰ ইয়াত আহিব ইমেইল দিলে দিব পাৰে নিদিলে একো নাই ৰঙা আনসাৰ দিয়াখিনি আপোনাৰ ফিল আপ কৰিব লাগিব বাকিখিনি এৰিলে একো নাই তাৰ পিছত ইয়াত দি আছে ফাদাৰ্স নেম ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব ৰিলেশ্যন উইচ ডিচাইড দি আছে ইয়াত ক্লিক কৰি মৃত্যু ব্যক্তিজনৰ ৰিলেশ্যন কি হয় আপোনাৰ সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি দিব তাৰ পিছত আপুনি তলপিনে আহিব তলপিনে অহাৰ পাছত আপুনি ইয়াত ক্লিক কৰি যদি আপোনাৰ বেলেগ কিবা ৰিলেশ্যন আপুনি দিব বিচাৰে তেন্তে আপুনি দিব পাৰে যদি নিদিয়ে তেন্তে একো নাই এই বক্সটো ক্লিক নহয় তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নেম অফ দা ডিচাইড মৃত্যু ব্যক্তিৰ নাম দি আছে মৃত্যু যিজন ব্যক্তি হৈছে সেইজন ব্যক্তিৰ নাম ইয়াত আপুনি লিখিব ডিচাইড জেন্ডাৰ ইয়াত ক্লিক কৰি মৃত্যু ব্যক্তিজন মেল নে ফিমেল ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব ডেট অফ ডেথ কেতিয়া মৃত্যু হৈছিল সেই তাৰিখটো ইয়াত আপুনি লিখিব পাছত আপুনি তলত আহিব ইয়াত আপুনি চাব পাৰিব এজ অফ দা ডিচাইড দি আছে মৃত্যু ব্যক্তিজনৰ বয়স কিমান হৈছে ইয়াত আপুনি লিখিব পাছত দি আছে প্লেস অফ ডেথ ইয়াত ক্লিক কৰি কত মৃত্যু হৈছিল সেইটো ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ল'ব যদি হাউচ সিলেক্ট কৰে তেন্তে ইয়াত আপোনাৰ গাঁওখনৰ নাম লিখি দিব হস্পিটেল সিলেক্ট কৰিলে হস্পিটেলখনৰ নাম দিব লাগিব আৰু হস্পিটেলখনৰ ঠিকনা ইয়াত আপুনি লিখিব পাছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব মৃত্যু অস্থান যদি বেলেগ কিবা হয় প্ৰয়োজনীয় তেন্তে আপুনি ইয়াত দিব পাৰে নিদিলে একো নাই তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ৰিজন ফৰ বিং লেট আপুনি কিহৰ কাৰণে এতিয়ালৈকে বনোৱা নাই
সার্টিফিকেটখন সেইটো কাৰণ ইয়াত আপুনি লিখি দিব পাছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ফাদাৰ্স নেম অফ দা ডিসেন্ট মৃত্যু ব্যক্তিজনৰ দেউতাৰ নাম ইয়াত লিখিব মাৰ নাম ইয়াত তলত লিখিব পাছত তলত আহিব এতিয়া প্ৰথম দি আছে ষ্টেট আসাম এনেকুৱা থাকিব ডিস্ট্ৰিক্টত ক্লিক কৰি ডিস্ট্ৰিক্টখনৰ নাম আপোনাৰ সিলেক্ট কৰিব সাব ডিভিজনত ক্লিক কৰি আপোনাৰ সাব ডিভিজনৰ নাম সিলেক্ট কৰিব সাৰ্কল অফিচখনৰ নাম ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব পাছত দি আছে বেছ টাউন গাঁও চহৰ দি আছে ইয়াত ক্লিক কৰি আপোনাৰ গাঁওখনৰ নাম সিলেক্ট কৰিব যদি চহৰত বসবাস কৰে তেন্তে টাউনৰ নাম পাইছব সেইখন সিলেক্ট কৰিব পাছত পোষ্ট অফিচ পিন কোডটো ইয়াত লিখিব তাৰ পিছত আপুনি নেক্সটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপুনি আপোনাৰ নথিপত্ৰসমূহ আপলোড কৰিব লাগিব ইয়াত আপুনি প্ৰতিখন নথিপত্ৰ আপলোড কৰাৰ সময়তে আপোনাৰ পিডিএফত আপলোড কৰিব কাৰণ পিডিএফত যদি আপলোড কৰে তেন্তে ৰিজেক্ট নহব সেই কাৰণে আপুনি পিডিএফত আপলোড কৰিব এতিয়া আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব প্ৰথম যিখন নথি দি আছে সেইখন হল হস্পিটেল অৰ ডক্টৰছ সাৰ্টিফিকেট ৰিগাৰ্ডিং ডেথ ক্ৰিমেশ্যন সাৰ্টিফিকেট অৰ এজ প্ৰুফ দি আছে এজ প্ৰুফৰ বাবদ আপুনি এখন ডকুমেণ্টছ আপলোড কৰিব পাৰে বা আপুনি হস্পিটেলৰ ফালৰ পৰা ডক্টৰৰ হাতত লিখিত এখন সাৰ্টিফিকেট আপুনি আনিব পাৰিব যে মৃত্যু হৈছে এইটো তাৰিখত আৰু ইয়াত মৃত্যু হৈছে সেই বিষয়ে আপুনি ডক্টৰৰ হাতত লিখিত এখন সাৰ্টিফিকেট আনিব পাৰিব সেইখন আপুনি দিব পাৰে বা আপুনি জন্ম প্ৰমাণপত্ৰখন দিব পাৰিব সেই মৃত্যু ব্যক্তিজনৰ বা আপুনি আধাৰ কাৰ্ড দিব পাৰে এতিয়া আপুনি সিলেক্টত ক্লিক কৰিব তাৰ পিছত আপুনি প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপুনি 1 MB সাইজত পিডিএফত আপলোড কৰিব পাছত আপুনি তলত আহিব এতিয়া দি আছে প্ৰুফ অফ ৰেসিডেন্ট ইয়াত আপুনি ক্লিক কৰিব সিলেক্টত ক্লিক কৰি আপুনি প্ৰথম অপচন সিলেক্ট কৰিব প্ৰুফ অফ ৰেসিডেন্টত আপুনি আপোনাৰ আধাৰ কাৰ্ডখন আপলোড কৰিব পাৰে ৰেশন কাৰ্ড আপলোড কৰিব পাৰে বা আপুনি গাঁওবুঢ়া সাৰ্টিফিকেটখন আপলোড কৰিব পাৰে পঞ্চায়তৰ সাৰ্টিফিকেট আপলোড কৰিব পাৰে যিকোনো এখন নথি আপুনি আপলোড কৰিব পাৰিব আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব এফিডেভিটখন মেইন ইম্পৰ্টেন্ট হয় এইখন আপোনাৰ থাকিব লাগিব আৰু এইখনত উল্লেখ থাকিব লাগিব যে মৃত্যু ব্যক্তিজনৰ কেতিয়া মৃত্যু হৈছে সেই তাৰিখ থাকিব লাগিব লগতে উল্লেখ থাকিব লাগিব যে কত মৃত্যু হৈছে আৰু সেই ব্যক্তিজন কোন হয় সেই বিষয়ে আপুনি এফিডেভিট এখন আনিব লাগিব সেইখন আপোনাৰ এৰিয়াৰ যিখন কোড আছে সেই কোডৰ পৰা আপুনি আনিব পাৰিব আপুনি সিলেক্টত ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব পাছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰ পিছত আদাৰ্স ডকুমেন্টছত আপুনি সিলেক্টত ক্লিক কৰিব প্ৰথম অপচন সিলেক্ট কৰিব সাপোৰ্টিং ডকুমেন্টছত আপুনি যিকোনো এখন নথি আপলোড কৰিব পাৰে সেই মৃত্যু ব্যক্তিজনৰ আধাৰ কাৰ্ড বা যিকোনো জন্ম প্ৰমাণপত্ৰ বা আপুনি যিকোনো নৰ্মাল এখন ডকুমেন্টছ আপলোড কৰিব পাৰে যদিও ইয়াত ৰিপৰ্ট বা ব্ৰিজেট আহি যায় আপোনাৰ তেন্তে আপুনি আদাৰ্স অপচনত আপুনি আপোনাৰ গাঁওবুঢ়া সাৰ্টিফিকেটখন আপলোড কৰি দিব সেই ব্যক্তিজনৰ বিষয়ে যিজন ব্যক্তি মৃত্যু হৈছে তাৰ পিছত আপুনি ব্ৰাউজাৰত ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব পাছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত কমপ্লিট প্ৰিভিউ আহিব ইয়াত আপুনি সুন্দৰকৈ চেক কৰি ল'ব আপুনি বৰ্তমান যিখিনি ইনফৰমেশ্যন দিছে সেইখিনি সঠিক আছে নেকি যদি আপোনাৰ লাগে সঠিক আছে বা কিবা শুধৰণি কৰিব লাগে তেন্তে আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে এডিট ইয়াত ক্লিক কৰি আপুনি শুধৰণি কৰিব পাৰিব যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি মেক পেমেন্টত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি চাব পাৰিব মাত্ৰ 10 টকা আপুনি পে কৰিব লাগিব আপুনি তলপিনে আহিব ইয়াত আপুনি চাব পাৰিব ইন্টাৰনেট বেংকিং আৰু দি আছে পেমেন্ট গেটৱে আপুনি পেমেন্ট গেটৱে অপচনত ক্লিক কৰি সিলেক্ট কৰি দিব তাৰ পিছত আপুনি সিলেক্ট বেংকত ক্লিক কৰি আপুনি ইয়াৰ পৰা বেংকৰ নাম সিলেক্ট কৰিব যিকোনো এখন বেংক আপুনি সিলেক্ট কৰিব সেই বেংকত আপুনি পেমেন্ট কৰিব পাছত এগ্ৰি ডিসএগ্ৰি দি আছে আপুনি এগ্ৰিত ক্লিক কৰি প্ৰসিড ফৰ পেমেন্টত ক্লিক কৰি দিব প্ৰসিড ফৰ পেমেন্টত ক্লিক কৰাৰ পাছত আপোনাক এটা জেৰেন নাম্বাৰ দিয়া হ'ব ইয়াত আপুনি চাব পাৰিব এই জেৰেন নাম্বাৰৰ জৰিয়তে আপুনি পৰৱৰ্তী সময়ত আপোনাৰ সাৰ্টিফিকেটখন আপুনি ডাউনলোড কৰিব পাৰিব সেই কাৰণে এই নাম্বাৰটো আপুনি ইয়াৰ পৰা কপি নোট কৰি ৰাখি ল'ব তাৰ পিছত আপুনি ক্লোজ কৰি দিব ক্লোজ কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব আপুনি ৱেবছাইটটো ক্লোজ নকৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব আপুনি তলপিনে আহিব ইয়াত আপুনি টাৰ্মছ এণ্ড কণ্ডিশ্যন আপুনি একচেপ্ট কৰিব পাছত আপুনি এগ্ৰিত ক্লিক কৰিব ইয়াৰ পাছত আপুনি তলত আহিব ইয়াত দি আছে পিজি অল মোড ইয়াত আপুনি ক্লিক কৰিব তাৰ পিছত দি আছে পে বায়া পেমেন্ট গেটৱে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব অলপ লোডিং হ'ব পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব ইয়াত আপুনি চাব পাৰিব ইউপিআই দি আছে আপুনি ইউপিআই অপচন ক্লিক কৰিব কাৰণ আপুনি ইউপিআই যিকোনো এটা পেমেন্ট মেথড ইউজ কৰি আপুনি পেমেন্ট কৰিব পাৰিব মাত্ৰ 10 টকা আপোনাক পে কৰিব লাগিব আপুনি যদি আপোনাৰ মোবাইল ফোনত কৰি আছে তেন্তে আপোনাৰ মোবাইল ফোনটো ৰোটেট কৰিব ৰোটেট কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে পে উইথ ইউপিআই আইডি আপুনি যদি গুগল পে ফোন পে পেটিএমৰ জৰিয়তে কৰিব বিচাৰে তেন্তে আপুনি প্ৰথম অপচন সিলেক্ট কৰিব তাৰ পিছত ইয়াত আপোনাৰ ইউপিআই আইডি নাম্বাৰ এন্টাৰ কৰি আপুনি ভেৰিফাই ক্লিক কৰিব আপোনাৰ যেটো ইউপিআই আইডি দিব গুগল পে ফোন পে পেটিএমৰ সেই ইউপিআই আইডি গুগল পে ফোন পে পেটিএমত এটা নটিফিকেশন আহিব আৰু তাত ক্লিক কৰি আপুনি 10 টকা পে কৰিব পাৰিব ইয়াতকৈ সুবিধা হ'ব আপুনি পে বাই কিউআৰত আপুনি ক্লিক কৰি দিব তাৰ পিছত আপুনি পে 10 रुपीस ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত ইয়াত আপুনি চাব পাৰিব এখন কিউআৰ কোড আহিছে এইখন আপুনি স্ক্যান কৰি 10 টকা এটা পে কৰি দিব পে কৰাৰ পাছত লগে লগে আপোনাক এখন একনলেজমেন্ট ৰিসিপ্ট দিয়া হ'ব এছএমএছ আৰু ইংলিশত দুখন আপোনাক একনলেজমেন্ট ৰিসিপ্ট দিয়া হ'ব আৰু সেইখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখি ল'ব যদি আপুনি কোনো কাস্টমাৰৰ বাবে এপ্লাই কৰি আছে তেন্তে আপুনি কাস্টমাৰৰ হাতত দি দিব আৰু সেইখনৰ জৰিয়তে এতিয়া আপুনি কেনেকৈ আপোনাৰ সাৰ্টিফিকেটখন 10 দিন পাছত ডাউনলোড কৰিব পাৰিব সেইটো প্ৰসেস মই আপোনাক দেখুৱাম ইয়াত পে কৰাৰ পাছত আপুনি একনলেজমেন্ট ৰিসিপ্টখন পাই যাব তাৰ পিছত আপোনাক একো কৰিব নালাগে আপোনাৰ ফৰ্ম ফাইনেল সাবমিট হৈ গৈছে একেবাৰে সহজ প্ৰসেস আপুনি নিজে এনেকৈ কৰিব পাৰিব আৰু পে কৰাৰ পাছত একনলেজমেন্ট ৰিসিপ্ট লাভ কৰাৰ পাছত এতিয়া আপুনি কেনেকৈ 10 দিন পাছত আপোনাৰ সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব সেইটো প্ৰসেস মই আপোনাক দেখুৱাম আপুনি আকৌ সেৱাটো অফিচিয়েল ৱেবছাইটত হোম পেজলৈ উভতি আহিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ট্ৰেক ইয়াত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে সাৰ্ভিস আপুনি সাৰ্ভিসত ক্লিক কৰি দিব সাৰ্ভিসত ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত
ইয়াত দিছে ইণ্টাৰ এপ্লিকেশ্যন ৰেফাৰেন্স নাম্বাৰ ইয়াত আপুনি বৰ্তমান যিটো জিআৰএন নাম্বাৰ পাইছিল সেইটো আপুনি ইয়াত এন্টাৰ কৰি দিব জিআৰএন নাম্বাৰটো এন্টাৰ কৰাৰ পাছত ইয়াত দি আছে সৰ্চ আপুনি সৰ্চত ক্লিক কৰি দিব ইয়াত ব্লেক বক্সত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত ৰংকাকে ইন্টাৰফেস আহিব অলপ সময় ৱেট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত ৰংকাকে ইন্টাৰফেস আহিব আপুনি 10 দিন পাছত ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব যেহেতু বৰ্তমান মই ফ্ৰম কষ্ট সাবমিট কৰিছো সেই কাৰণে ইয়াত একো ৰেকৰ্ড অহা নাই নো ৰেকৰ্ড ফাউণ্ড বুলি দেখুৱাইছে আপুনি পেমেন্ট কৰাৰ পাছত 12 ঘণ্টা বা 24 ঘণ্টা পাছত ইয়াত আহি আপুনি এনেকৈ চেক কৰিব চেক কৰাৰ পাছত আপোনাৰ ফৰ্মখনৰ ষ্টেটাস প্ৰসেসিং বুলি দেখুৱাব আৰু 10 দিন নালাগে আপুনি 7 দিন বা 8 দিন পাছত আপুনি চেক কৰিব আপুনি ইয়াৰ পৰা আপোনাৰ সাৰ্টিফিকেটখন ডাউনলোড কৰিব পাৰিব আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে এনেকৈ আপুনি আপোনাৰ মোবাইলখনৰ জৰিয়তে ঘৰতে বহি আপুনি ডেথ সাৰ্টিফিকেট বনাব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেন্টত জনাব ভিডিওটো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিওটো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব